ধুবুৰী জিলা অসমৰ অত্যন্ত গুৰুত্বপূৰ্ণ এখন জিলা যিখন জিলাৰ জনসাধাৰণে মিলিত প্ৰচেষ্টাৰে যুগ যুগান্তৰ ধৰি বহবাস কৰি আহিছে আৰু এইখন জিলাত ধৰ্ম নিৰপেক্ষ দৃষ্টিভংগীৰে সকলোৱে মিলিত প্ৰচেষ্টাৰে কঠোৰ পৰিশ্ৰম কৰি জীৱন নিৰ্বাহ কৰি আহিছে আমি অত্যাধুনিক ধ্যান ধাৰণাৰে বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰয়োগ কৰি ইয়াৰ শক্তি বৃদ্ধি কৰিবৰ বাবে আমাৰ চৰকাৰৰ তৰফৰ পৰা লক্ষ্য স্থিৰ কৰা হৈছে অসমৰ যিটো বিশ্বৰ বুকুত সুনাম আছে এখন প্ৰাকৃতিক সম্পদৰে ভৰপূৰ ৰাজ্য এইখন ৰাজ্যৰ মাটিৰ উৰ্বৰতা ইমান শক্তিশালী আৰু প্ৰাকৃতিক ইয়াৰ বাতাৱৰণ ইমান সুন্দৰ যিখন ৰাজ্যক আমি পৃথিৱীৰ আটাইতকৈ আকৰ্ষণীয় কেন্দ্ৰবিন্দু হিচাপে গঢ় দিব পাৰোঁ ইয়াৰ বাবে আমাক লাগিব একতাৰ মনোভাৱ শান্তি সমন্বয় ভাতৃত্ববোধ আপোনালোকে জানে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই পণ্ডিত দীনদয়াল উপাধ্যায় আদৰ্শৰে সমাজৰ আটাইতকৈ দৰিদ্ৰজনক শক্তিশালী কৰাৰ মানসিকতাৰে ভাৰতবৰ্ষৰ জনগণক আহ্বান জনাইছে আমাৰ জীৱনত আটাইতকৈ ডাঙৰ মানৱ ধৰ্ম তেতিয়াই পালন কৰা হ'ব যেতিয়া সমাজৰ আটাইতকৈ দৰিদ্ৰজনক আমি শক্তিশালী কৰিবলৈ সক্ষম হ'ম গতিকে সেইবাবেই আজি এই উজ্বলা আঁচনিৰ কাম আৰম্ভ হৈছে ইয়াৰ পূৰ্বতে মহিলা আইসকলে বেয়া ডাৱৰীয়া বতৰত হওক ৰ'দৰ বতৰত হওক যেতিয়া পাকঘৰত সোমাব লগা হয় তেখেতসকলে খৰিৰ অভাৱত আৰু কেঁচা খৰিৰ কাৰণে ভাত দান্ধুকে যি সংগ্ৰাম কৰিব লগা হয় এই সংগ্ৰামৰ কথা মানুহে উপলব্ধি কৰা নাছিল কিন্তু এতিয়া মোদী ডাঙৰীয়াই সকলো কথা বিজ্ঞানসন্মতভাৱে অধ্যয়ন কৰি দেখিলে যে মহিলা আইসকলে যদি সৰু কোঠাৰ ভিতৰত তেখেতসকলে জুই জ্বলাই কাঠৰ খৰি জ্বলাই তেখেতসকলে যদি তাত ভাত ৰান্ধিব লগা হয় কম বয়সতে তেখেতসকলে দৃষ্টিশক্তি হেৰুৱাব লগা হয় আৰু গোটেই ঘৰটোতে সম্পূৰ্ণৰূপে প্ৰদূষণে গ্ৰাস কৰে যাৰ ফলত অস্বাস্থ্যকৰ পৰিৱেশত পুত্ৰ কন্যাই ডাঙৰ হ'ব লগা হয় এই কথাবিলাক আজি হৃদয়ংগম কৰিব পৰাকৈ মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সমগ্ৰ ভাৰতবৰ্ষৰ জনতাক এই ক্ষেত্ৰত বিশেষ সচেতনতা প্ৰদান কৰিছে সকলো জিলা শক্তিশালী হ'লেহে অসমৰ সমাজ জীৱনত সকলো লোক উপকৃত হ'ব আৰু সকলোৱে দুপদ ৰূপে উন্নতি দখলাত বগাবলৈ সক্ষম হ'ব আমি এইখন অসমত আমাৰ বৈধ ভাৰতীয় নাগৰিকৰ নিৰাপত্তা নিশ্চিত কৰাৰ বাবে আমি সংকল্প লৈছো বৈধ ভাৰতীয় নাগৰিকক নিৰাপত্তা দিয়া হ'ব আৰু নিৰাপত্তা কেৱল সামাজিক নিৰাপত্তাই নহয় তেখেতসকলক অৰ্থনৈতিক উন্নয়নৰ বাবে সকলোৰে প্ৰতি সমদৃষ্টি ৰাখি এইখন চৰকাৰে দৃঢ়তাৰে সবকা সাথ সবকা বিকাশ নীতি প্ৰয়োগ কৰিব কিন্তু এই কথা স্পষ্ট যে আমাৰ মাজত যিসকল অবৈধ বিদেশী আছে সেই বিদেশীৰ বিৰুদ্ধে কিন্তু এইখন চৰকাৰে নিৰন্তৰভাৱে পদক্ষেপ হাতত ল'ব কাৰণ এই ক্ষেত্ৰত আপোনালোকেও এটা শক্তিশালী ভূমিকা পালন কৰিব লাগিব নৰ্থ ইষ্ট অতদিনে নৰ্থ ইষ্ট বুলি নামাকৰণ কৰা হৈছে সাংবিধানিকভাৱে এনি মানে নৰ্থ ইষ্ট কিন্তু এতিয়া মোদী ডাঙৰীয়াই নতুন এটা টাৰ্মিনলজি দিছে এনি মানে নিউ ইঞ্জিন অৰ্থাৎ নিউ ইণ্ডিয়াৰ নৰ্থ ইষ্ট হ'ব নিউ ইঞ্জিন গতিকে আগন্তুক দিনত আধুনিক ভাৰত নিৰ্মাণ প্ৰক্ৰিয়াত ইঞ্জিনৰ ভূমিকা পালন কৰিব লাগিব অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহে গতিকে আপোনালোকে এই ইঞ্জিন পৰিচালনা কৰিবৰ বাবে উঠি অহা প্ৰজন্মক ভাল শিক্ষা প্ৰদান কৰিব লাগিব ভাল মানুহ কৰিব লাগিব শক্তিশালী ব্যক্তিত্ব অধিকাৰী কৰি তুলিব লাগিব যাতে আধুনিক ভাৰত নিৰ্মাণ প্ৰক্ৰিয়াত ইঞ্জিনৰ ভূমিকা পালন কৰিব পৰাকৈ আমাৰ উঠি অহা যুৱক যুৱতীসকলে নিজৰ দক্ষতা যোগ্যতা প্ৰতিষ্ঠা কৰিব পাৰে প্ৰদৰ্শন কৰিব পাৰে ধুবুৰী বুকুত যিমান তেনেধৰণৰ অৱশ্য ব্যক্তি জন্ম হৈছে আমি সকলো আগন্তুক দিনত ইয়াক সংৰক্ষণ কৰা ইয়াৰ স্মৃতি যুগমীয়া কৰাৰ বাবে আমি পদক্ষেপ ল'ম এইখিনি কথাকে কৈ মই সমবেতসমূহ ৰাইজৰ ওপৰত আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাই মোৰ বক্তব্য সামৰণি ধন্যবাদ।